নামেরে রাষ্ট্রীয় উদ্যানত চোরাং শিকারী গ্রেপ্তার। বন বিভাগের অভিযানত গ্রেপ্তার দয়া খাকলারী নামের চোরাং শিকারীটো। চোরাং শিকারীটোর জব্দ করা হয় দুটা হস্তনির্মিত বন্দুকর লগতে বন বিভাগে জব্দ করে বহু আপত্তিজনক নথিপত্র। বন বিষয়া দেবাশিষ বুড়াগোহাঁই অমৃত দলে দীপ কলিতার নেতৃত্বত চলিছিল অভিযান। অসম অরুণাচল সীমান্তর জালির পৰা গ্রেপ্তার হয় চোরাং শিকারীটো। যোৱা নিশা 11 ছেপ্টেম্বৰৰ নিশা প্ৰায় 6:30 বজাত নামেৰী ৰাষ্ট্ৰীয় উদ্যানৰ তহলদাৰী এটা টীমে জিয়াভৰলী নদীত কেইজনমান মিস্ক্ৰিণ যেতিয়া তেওঁলোক তহলদাৰী কৰি আছিল কেইজনমান দুষ্কৃতিকাৰীৰ এক্টিভিটি দেখা পায়। এৰিয়াটো হ'ল আচলতে 14 মাইল যিটো আমাৰ বনশিবিৰ আছে বনশিবিৰৰ এলেকাৰ ডিজি নালাৰ অন্তৰ্গত এৰিয়াটো। গতিকে সেই এৰিয়াটোলৈ যেতিয়া আমাৰ তহলদাৰী টীম আগবাঢ়ে এই মিস্ক্ৰিণকেইজনৰ এক্টিভিটি লক্ষ্য কৰি তেতিয়া তাৰে কেইজনমান দুৰ্বৃত্ত নদীত জাঁপ দি পলাই সাৰিবলৈ সক্ষম হয়। কিন্তু তাৰ মাজতে আমাৰ টীমে এজন দুৰ্বৃত্ত কৰায়ত্ত কৰিবলৈ সক্ষম হয় আৰু সেই দুৰ্বৃত্তজনক জালি এলেকাৰ দয়া খাকলাৰী বুলি চিনাক্ত কৰা হৈছে। লগতে এই অভিযুক্তকেইজনৰ পৰা এখন উডেন কাণ্ট্ৰি বোট লগতে দুটা হস্তনির্মিত বন্দুক আৰু বহুতো গুলি বারুদ ইত্যাদি মানে হস্তনির্মিত বন্দুকত ব্যবহার করা গুলি বারুদ উদ্ধার করেছে আর লগতে আর বহুতো আপত্তিজনক সামগ্রী উদ্ধার করেছে আর সেই অভিযুক্তজনক আর এই সামগ্রী সমূহ বর্তমান ডিপার্টমেন্টের কাস্টডিত লওয়া হয়েছে আর আমার ফার্ডার ইনভেস্টিগেশন চলি আছে। এতিয়া এই হস্তনির্মিত বন্দুক উদ্ধার হওয়ার পর একটা কথা আমি অনুমান করব পাৰো আর আমার ইনভেস্টিগেশনত বহুত কথা পোহরলৈ আহিছে যে এই লোক কেইজন বন্য জীৱ জন্তু যিখিনি জীৱ জন্তু আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ এক্ট 1972 আণ্ডাৰত প্ৰটেক্টেড সেই প্ৰটেক্টেড এনিমেল বা জীৱ জন্তুসমূহ হত্যা কৰাৰ উদ্দেশ্যে বা চিকাৰ কৰাৰ উদ্দেশ্যে হাণ্টিং কৰাৰ উদ্দেশ্যে টু বি মোৰ প্ৰিচাইজ তেওঁলোক ভিতৰলৈ সোমাইছিল আৰু এই কথা আমাৰ ইনভেষ্টিগেশ্যনতো আচলতে পোহৰলৈ আহিছে। যিহেতু নামেৰী ৰাষ্ট্ৰীয় উদ্যান বাঘ হাতী ভালুক লেপাৰ্ড তাৰ লগতে বিভিন্ন ধৰণৰ হাৰ্বি কৰি যেনে চাম্বাৰ ডিয়াৰ হক ডিয়াৰ বাৰ্কিং ডিয়াৰ আদিৰ এটা বৈচিত্ৰতাৰে পৰিপূৰ্ণ অঞ্চল আৰু এই অঞ্চলত আচলতে পশু মাংসৰ যিটো এই এটা এই এনেকুৱা ধৰণৰ কাৰ্যকলাপে এই পশু মাংসৰ হেৰি বজাৰখন আচলতে খুব সুলভ কৰি পেলাইছে। গতিকে এনেকুৱা ধৰণৰ আচলতে ইলিগেলিটি আমি যিমানখিনি পাৰোঁ ৰোধ কৰিবলৈ চেষ্টা কৰি আছোঁ যাতে এনেকুৱা ধৰণৰ কাৰ্য পুনৰাই সংঘটিত নহয় তাৰবাবে আমাৰ নামেৰী ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ অৰ্ণিকা চেষ্টা চলাই আছে।